আপোনাৰ শক্তি। চলিত মাহৰ 20 জুনৰ পৰা আৰম্ভ হ'ব সংসদৰ কাৰ্যক্ৰমণিকা। সংসদীয় কাৰ্যক্ৰমণিকাৰ বাবে হাজু হৈছে অসমৰ পৰা নিৰ্বাচিত প্ৰতিজন সাংসদ। হাজু হৈছে মংগলদৈৰ সাংসদ দিলীপ শইকীয়াও। 543 জন সাংসদৰ ভিতৰত শ্ৰেষ্ঠ সাংসদ হ'বলৈ দিলীপ শইকীয়াই লৈছে পণ। বহি নকটাই দিলীপ শইকীয়াই দেশৰ ভিতৰতে শ্ৰেষ্ঠ সাংসদ হোৱাৰ পণ দিলীপ শইকীয়াৰ। মনৰ সংকল্প আছে সংসদত এজন শ্ৰেষ্ঠ বুলি মই নকওঁ, কাৰণ আমাতকৈ বহুত জ্যেষ্ঠ আছে, গতিকে শ্ৰেষ্ঠ হ'বলৈ জ্যেষ্ঠতাও লাগে, গতিকে শ্ৰেষ্ঠতাটো অৰ্জনটো সময়ে ক'ব, কিন্তু এজন মানে সক্ৰিয় সাংসদ হিচাপে। 40টা প্ৰশ্নৰে লোকসভাৰ অধিৱেশনলৈ সাজু দিলীপ শইকীয়া। 20 জুনৰ পৰা আৰম্ভ হ'ব লোকসভা অধিৱেশনৰ পূৰ্ণাংগ কাৰ্যক্ৰমণিকা। লোকসভা অধিৱেশনলৈ সাজু হৈছে অসমৰ প্ৰতিগৰাকী সাংসদ। ইয়াৰ মাজতে নিজক ব্যতিক্ৰমী ৰূপত সাজু কৰিছে মংগলদৈৰ সাংসদ দিলীপ শইকীয়াই। মংগলদৈৰ লগতে ৰাজ্যৰ ভিন্ন জ্বলন্ত ইছ্যুক লৈ 40টা প্ৰশ্নৰে সাজু হৈছে দিলীপ শইকীয়া। অধিৱেশনত প্ৰথমটো প্ৰশ্ন কৰাৰ ইচ্ছা দিলীপ শইকীয়াৰ। লটাৰীত প্ৰথমজন প্ৰশ্নকৰ্তা হ'বলৈ ঈশ্বৰক খাটনি শইকীয়াৰ। সকলোৱে নিজৰ নিজৰ ৰাজ্যৰ বা নিজৰ নিজৰ সমষ্টিৰ প্ৰশ্ন কৰে, তাত যদি ভাগ্যৱান হয় লটাৰীত যদি মোৰ নামটো প্ৰথমতে উঠে, গতিকে তেতিয়া মই এটা সুযোগ পাম। প্ৰথম দিনৰ মানে প্ৰশ্নোত্তৰ কালৰ যি কাৰ্যক্ৰমণিকা থাকিব তাত মই এটা সুযোগ পাম বুলি মই ঈশ্বৰৰ প্ৰাৰ্থনা জনাইছোঁ। সদনত সক্ৰিয় হৈ অসমৰ বাবে মাত মাতিব বুলি কৈ দিলীপ শইকীয়াই ক'লে ৰেল মানচিত্ৰত সংযোগ কৰাব দৰঙক, পথৰঘাটক ৰাষ্ট্ৰীয় স্মাৰক কৰিবলৈ হেঁচা দিব দিল্লীক। প্ৰধানমন্ত্ৰী ডাঙৰীয়া বা মাননীয় আমাৰ ৰেলমন্ত্ৰী ডাঙৰীয়াক সাক্ষাৎ কৰি আমি এখন স্মাৰকপত্ৰ ঠিক নহয়, এখন আবেদন পত্ৰ আমি দি আমাৰ যিটো বহুদিনীয়া যিটো আমাৰ আশংকা যে মংগলদৈক বা দৰং জিলাক ৰেলৰ মানচিত্ৰৰ লগত সংলগ্ন কৰিব লাগে, আজালেও নৱালা বা আছাম বা নৰ্থ ইষ্ট বুলি কয় পাথৰীঘাট, সেইটো বিষয়ৰ গোটেই ইতিহাস মই আনি পাথৰীঘাটক কিয় ৰাষ্ট্ৰীয় স্মাৰক ঘোষণা কৰা হোৱা নাই, ইয়াৰ কি মানে টেকনিকেল কি তাৰ ডিফিকাল্টিজ আছে, এই প্ৰশ্নটো মই ইতিমধ্যে আমাৰ সংস্কৃতি মন্ত্ৰীলৈ বা টুৰিজিম মন্ত্ৰীলৈ মই প্ৰেৰণ কৰিছোঁ। অসমৰ পৰা নিৰ্বাচিত একাংশ সাংসদক লৈ থকা বদনামৰ বিপৰীতে অধিক সক্ৰিয়তা প্ৰদৰ্শন কৰিবলৈ বদ্ধপৰিকৰ দিলীপ শইকীয়া। পিছে কোৱা মতে বাস্তৱত কিমান সক্ৰিয়তা দেখুৱাব দিলীপ শইকীয়াই সেয়া হ'ব লক্ষণীয়। কেমেৰা পাৰ্চন মনোজ দুৱাৰাৰ সহযোগত ৰাজু বৰুৱা, News18 অসম নৰ্থ ইষ্ট। 1-2 কোটি টকা নহয়, প্ৰবঞ্চনাৰে 9,000 কোটি টকা লুটিনি লণ্ডনত বিলাসী জীৱন এজন প্ৰবঞ্চকৰ, আৰু সম্ভ্ৰান্ত এই চোৰজনক দেখা মাত্ৰকৈ কি কৰিলে ৰাইজে, আহক চাওঁ আমাৰ এই বিশেষ ৰিপৰ্ট। ৯,000 কোটি টকাৰ প্ৰবঞ্চনা, বিশ্বতে পৰিচিত ধনী চোৰ। খেল চাবলৈ ষ্টেডিয়ামত সোমাইছিল এই ধনী চোৰ। ইংলেণ্ডৰ অভেল ষ্টেডিয়ামৰ চৌহদ পাবলৈহে পালে, লগে লগে জনতাৰ মাজত আৰম্ভ হ'ল শ্লোগান দিয়াৰ। ষ্টেডিয়ামত একেচৰে চিঞৰিলে বিজয় মালিয়া চোৰহে, দেখো দেখো চোৰ আয়া। কিন্তু এইবোৰ শ্লোগানলৈ ভ্ৰুক্ষেপ নাই বিজয় মালিয়াৰ। নিৰুদ্দেশ চিত্তে মালিয়াই ইজনৰ পিছত সিজনৰ সৈতে উঠিছে চেলফি, কথা পাতিছে তেওঁক সংগ দিয়াসকলৰ লগত। কথাতে কয় চুৰি বিদ্যা উত্তম বিদ্যা, ধৰা পৰিলে শিলৰ খুন্দা। পিছে হয়তো এই কথা যেন নাখাতে বিজয় মালিয়াৰ ক্ষেত্ৰত। News Desk Report, News18, of North East.